প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে ষ্টিমাৰ নাথাকিলেও একেবাৰে সহজ পদ্ধতিৰে বনাব পৰাকৈ ভাপত দিয়া মাছৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ভাপত দিয়া মাছ মই বগা সৰিয়হৰ সৈতে বনাম। তাৰ কাৰণে এয়া 4 টেবুল চামুচ বগা সৰিয়হ 3-4 ঘণ্টামানৰ কাৰণে তিয়াই থৈছিলোঁ আৰু এতিয়া এইখিনি পিচি ল'ম। মই এটা মিক্সি বাতিলে সৰিয়হখিনি লৈ লৈছোঁ বা পটাটো পিচি ল'ব পাৰে। আপোনালোকে মাছ যিমান লয় সেইটো হিচাপত সৰিয়হৰ পৰিমাণটো অলপ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰে। মন কৰিছে মই অকণমান পানীও দি লৈছোঁ, তেতিয়াহে সৰিয়হখিনি ভালকৈ পিচ খাব। আৰু সৰিয়হখিনি যদি গোটা হৈ থাকে তেতিয়াহ'লে অলপ তিতা হয়, সেইকাৰণে যিমান পাৰি মিহিকৈ পিচিবলৈ চাব। লগতে মই কেইফুটামান নহৰু আৰু এডোখৰ আদা লগতে এটা কেঁচা জলকীয়া দি দিছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ পিচি ল'ম। এয়া মই সৰিয়হ, আদা, নহৰু, জলকীয়াৰ পেষ্ট এটা ধুনীয়াকৈ বনাই ল'লোঁ আৰু দেখিছে কিমান স্মুথ হৈছে, এনেধৰণৰ হ'ব লাগে। এইদৰে ভালকৈ পিচি ল'ব। এতিয়া মই এইখিনি বাতি এটালৈ লৈ লৈছোঁ। বাতিটোত অকণমান পানী দি এনেদৰে আওখালি দিছোঁ যাতে বাতিত লাগি থকাবোৰ নষ্ট নহয়। এতিয়া গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ আৰু এতিয়া আমি মাছখিনি মেৰিনেট কৰি ল'ম। ইয়াতে মই দি দিছোঁ সামান্য পৰিমাণৰ হালধি গুড়ি, অকণমান জলকীয়া গুড়ি, লগতে সোৱাদ অনুসৰি নিমখ আৰু দিছোঁ ডাঙৰ চামুচেৰে এচামুচ নেমু ৰস। এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ম আৰু এতিয়া ইয়াতে মই মাছ কেইপিচ দি দিম। মাছ কেইপিচ ভালদৰে ধুই আগতীয়াকৈ থৈ দিছিলোঁ আৰু এয়া মই ৰৌ মাছ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে অন্য মাছো ল'ব পাৰে, মাত্ৰ চাব যাতে ফ্ৰেছ মাছ হয়, তেতিয়াহে ভাপত দিয়া খাবলৈ বেছি টেষ্টি হয়। লগতে মই এফাল পিঁয়াজ এনেদৰে দীঘলে দীঘলে কাটি দি দিছোঁ আৰু গোটেইখিনি ভালদৰে এবাৰ মিহলাই লৈছোঁ। এতিয়া মাছ কেইপিচ এনেদৰেই প্ৰায় আধা ঘণ্টা বা 1 ঘণ্টামানৰ কাৰণে থৈ দিব, তাৰপিছতে আমি ভাপত দি ল'ম। এয়া মই প্ৰায় 45 মিনিটমান সময়ে এনেদৰে ঢাকি থৈছিলোঁ। এতিয়া ইয়াতে কেঁচা মিঠাতেল দি দিছোঁ প্ৰায় ডাঙৰ চামুচেৰে 2 চামুচমান আৰু গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। এতিয়া এটা ষ্টীলৰ টিফিন বাতি লৈছোঁ আৰু তাতে মাছ কেইপিচ দি লৈ সৰিয়হৰ পেষ্টখিনিও ওপৰত ঢালি দিছোঁ। এনেদৰে গোটেইখিনি দি ল'ব আৰু আপোনালোকে এনেকৈ সাফৰ থকা টিফিন বাতি এটা ল'ব যাতে সাফৰখন ভালকৈ মাৰ খায়, নহ'লে ভিতৰত পানীখিনি সোমাই যাব, যিহেতু আমি ষ্টিমাৰ ব্যৱহাৰ নকৰোঁ। ওপৰত এইদৰে কেঁচা জলকীয়া ফালি পেলাই দি দিছোঁ। গোন্ধটো ভাল লাগে, লগতে দেখিবলৈও পিছত ধুনীয়া হয়। এতিয়া সাফৰখন ভালদৰে মাৰি লৈছোঁ আৰু আনফালে কেৰাহীত ষ্টেণ্ড এডাল পাতি অলপ পানী দি পেলাই উতলিবলৈ দি থৈছিলোঁ। এতিয়া দেখিছে পানীখিনি ধুনীয়াকৈ উতলি আছে। এতিয়া গেছৰ ফ্লেমটো অলপ কমাই লৈছোঁ, কমাই লৈ সাৱধানে টিফিনৰ বাতিটো বহুৱাই দিছোঁ। মন কৰিব পানী বহুত বেছিকৈও দিব নালাগে, টিফিনটোৰ তলটো অকণমান টাচ হৈ থাকিলেই হয় আৰু লগে লগে ঢাকনিখন লগাই দিব। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব আৰু মিডিয়াম ফ্লেমতে প্ৰায় 25 বা আধা ঘণ্টা সময় আপোনালোকে সিজিবলৈ দিয়ক। এইখিনি সময়তে ধুনীয়াকৈ হৈ যায় আৰু মাজত আপোনালোকে এবাৰ ঢাকনিখন খুলি চাব, যদিহে দেখে যে পানী কমি গৈছে তেতিয়াহ'লে অলপ ছাইডৰ পৰা গৰম পানী দি দিব, কিন্তু মোৰ দিবলগীয়া হোৱা নাই। মই সম্পূৰ্ণ 25 মিনিট সময় সিজাই ল'লোঁ। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু ঢাকনিখন লগাই এনেদৰে টিফিন বাতিটো অলপ ঠাণ্ডা হ'বলৈ দিব, লগে লগে খুলি নিদিব। এয়া ঠাণ্ডা হোৱাৰ পিছত মই আপোনালোকক খুলি দেখুৱাইছোঁ। দেখিছেনে কিমান ধুনীয়া হৈছে আৰু খুব ধুনীয়াকৈ সিজি গৈছে। যিসকলে প্ৰথমবাৰৰ কাৰণে বনাইছে তেওঁলোকে হয়তো ভাবিব পাৰে সিজিছেনে নাই, তেতিয়া এনেদৰে চামুচ এখনেৰে এপিচ মাছ এইদৰে কৰি চাব। দেখিছেনে কিমান ছফ্ট হৈছে, দেখিয়ে ধৰিব পাৰি আৰু খুব ধুনীয়াকৈ সিজিলে। এতিয়া মই এনেদৰে প্লেট এখনলৈ উলিয়াই লৈছোঁ। এইদৰে বনোৱা ভাপত দিয়া মাছ খাবলৈ খুবেই ধুনীয়া হয়। ভাতৰ লগত ইয়াৰ অকণমান হ'লে অন্য একোৱেই প্ৰয়োজন নহয়। নিশ্চয় এবাৰ ট্ৰাই কৰি চাব যিসকলে আজিলৈকে এনেদৰে বনাই খোৱা নাই। আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।